নরমাল আর ফর্মালিটিস কারণে মাতিছে পডকাস্ট কৰিছিল সেটো ইলে যেটা কথা খুদিছে আর কইছো হে নরমাল এনে পডকাস্ট প্রসঙ্গত আপনা কি খুদিছে নো তেলকে নরমালি কথা খুদিছে কেতিয়া কৰিছিলে কিমান নিগল আছিলে পডকাস্ট তো আর মানে ফিনান্সিয়াল কথা কিবা কৈছিল নেকি ফ্যামিলি কি কৰিছো নরমালি আর সুমিলে বিচাল কোনে সুধিলে আপোনালোকক ভিতৰত মেম এগৰাকী আছিলে আচ্ছা এই আপোনালোকে কেতিয়া কৰিছিলে যিটো পডকাষ্ট কৰিছিলে সুমি দহমাহমান হৈছে যোগাযোগ আপোনালোকে কৰিছিলে নে সুমিয়ে কৰিছিলে আপোনালোকে প্ৰগ্ৰাম ৰেকৰ্ড কৰিছিলোঁ বহুত আগৰ পৰাই তেখেতৰ লগত যোগাযোগ কৰিছিলোঁ মানে পডকাষ্ট কৰিম বুলি কৈ আছিলোঁ যিহেতু তেওঁ কালচাৰেলি বহুত এক্টিভ আছে সেইটো বেচিছত মাতিছিলোঁ আৰু তেওঁ আহিছিলে যেতিয়া ৰাঘৱপুৰ চিনেমা চলি আছিলে সেইটো সময়তে আহিছিলে পডকাষ্টৰ প্ৰসংগটো আপোনালোকে সুধিছেনে পডকাষ্টটো কেনেকৈ প্ৰক্ৰিয়াৰে কি প্ৰক্ৰিয়াৰে হয় আপোনালোকে কি সুধিছে তাতে নৰ্মেলি পডকাষ্ট কেতিয়া কৰিছিলে আৰু চেনেলটো কেতিয়া ষ্টাৰ্ট কৰিছে সেইবিলাক সুধিছে আৰু নৰ্মেল কথা আৰু বেলেগ একো নাই কথা পইচা কৰিছে ফিনেন্সিয়েল বিষয়টো কেনেকৈ কি সুধিছিলে কৈছিলে নেকি পডকাষ্টো তেনেকুৱা পেড প্ৰমোশ্যন কিবা তেনেকুৱা নাছিলে কাৰণ মই নৰ্মেলি যেনেকৈ পডকাষ্ট কৰোঁ তেনেকৈ আছিলে কোনো প্ৰমোশ্যন নাছিলে নৰ্মেল ইণ্টাৰভিউ আছিলে তেওঁ লাইফৰ কথা পাতিছিলোঁ ট্ৰলিং বা আগৰ সেইবিলাক কথা পাতিছিলোঁ আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউআৰ কোড গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ